বন্ধুসকল, আজি মই ক'ব বিচাৰিছোঁ কন্যা ৰাশিৰ বিষয়ে আৰু অহা জুলাই মাহটো কন্যা ৰাশিৰ কেনেধৰণৰ হ'ব এই বিষয়ে কিছু কথা। তো বন্ধুসকল, যিসকলে এতিয়ালৈকে এই চেনেলটো চাই আছে কিন্তু ছাবস্ক্রাইব কৰা নাই, তেখেতসকললৈকে অনুৰোধ যাতে চেনেলটো ছাবস্ক্রাইব কৰিলে যাতে পৰৱৰ্তী ভিডিঅ'সমূহ আমি অতি শীঘ্ৰে আপোনালোকলৈকে পঠিয়াব পাৰোঁ। তো বন্ধুসকল, কন্যা ৰাশিৰ ৰাজ্যাধিপতি গ্ৰহ হৈছে বুধ গ্ৰহ, এটা অতি সুন্দৰ গ্ৰহ। আৰু বুধ গ্ৰহ মূলতঃ মেধা শক্তিৰ ওপৰত ক্ৰিয়া কৰি থাকে। যা হওক, কন্যা ৰাশি জাতক জাতিকাৰ ৰাজ্যাধিপতি বুধ গ্ৰহ অহা জুলাই মাহৰ কিছুকাল তেখেতসকলৰ কৰ্মস্থানত বহি থাকিব, অতি শুভ। আৰু ৰবি যুক্ত হৈ বুধ গ্ৰহই নিজৰ ঘৰতে বহি থাকিব, যিটো নেকি এটা পূৰ্ণ পৰ্যায়ৰ বুধাদিত্য যোগ হৈ থাকিব। তো বন্ধুসকল, সেয়েহে কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে বিশেষকৈ দশম বুলি কওঁতে কৰ্মস্থানটো অত্যন্ত শুভভাৱত থাকিব জুলাই মাহত। কিন্তু বন্ধুসকল, কথা হৈছে কি, গ্ৰহবিলাকে সময়ে সময়ে কিছুমান ৰাশিৰ ওপৰত বিশেষ কিছুমান যোগৰ সৃষ্টি কৰি থাকে, আৰু যিবিলাক নেকি আমি সহজে নাজানো আৰু নজনাৰ কাৰণে বহু লোক এই ক্ষেত্ৰত সচেতন নহয়, আৰু যাৰ কাৰণে বহু সুবিধা যি চমু সময়ৰ কাৰণে আহে সেই সুবিধাৰ পৰা বঞ্চিত হৈ থাকে। তো বন্ধুসকল, কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে জুলাই মাহটো বিশেষভাৱে তেনেধৰণৰ এটা হৈছে। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ অৱশ্যেই ধনস্থানটো ওপৰে ওপৰে চালে অশুভ, কিয়নো ধনস্থানত কেতু গ্ৰহটো বহি আছে। কিন্তু ধনাধিপতি শুক্ৰ তেখেতসকলৰ নৱম স্থানত ভাগ্যস্থানত স্বগৃহী হৈ বহি আছে, যিটো নেকি এটা যোগ, এটা অতি শুভ যোগ বুলি কোৱা হয়। সেয়েহে কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ যদিও ধনস্থানটো কিছু অশুভ, কিন্তু এই যিটো ধনস্থানত ব্যয় হ'বলগীয়া আছে, এই ব্যয়টো হ'ব গঠনমূলক, সেয়েহে এই ক্ষেত্ৰত চিন্তা কৰিবলগীয়া একো নাই। তো বন্ধুসকল, কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ বিশেষভাৱে শুভ হৈ আছে অকল জুলাই মাহটো বুলিয়েই নহয়, গোটেই বছৰটোৱে তেখেতসকলৰ সপ্তম স্থানত অৰ্থাৎ কেন্দ্ৰী বুলি কোৱা হ'ব সপ্তম স্থানত বৃহস্পতি গ্ৰহ প্ৰায় গোটেই বছৰটো বহি থাকিব, আৰু কন্যা ৰাশিৰ ওপৰত পূৰ্ণ দৃষ্টি দি থাকিব। সেয়েহে কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে অত্যন্ত শুভ মাহ, অত্যন্ত শুভ বছৰ। কিন্তু কথা হৈছে, বৃহস্পতি গ্ৰহে সপ্তমত থাকি বিশেষভাৱে জুলাই মাহত কিবা কৰিব নেকি, কথা হৈছে এইটো। বন্ধুসকল, কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ যিটো কৰ্মস্থান, যিটো কৰ্মস্থানত ধনাধিপতি শুক্ৰ বহি থাকিব বুলি মই ক'লোঁ, এই ধনাধিপতি শুক্ৰৰ ওপৰত বৃহস্পতি গ্ৰহে পূৰ্ণ দৃষ্টি দিছে। অৱশ্যে সম্পূৰ্ণ জুলাই মাহটো নহয়, কিন্তু তথাপিতো তেখেতসকলৰ শুক্ৰৰ ওপৰত, দশম স্থানত অৱস্থিত শুক্ৰৰ ওপৰত পূৰ্ণ দৃষ্টি দি আছে। আৰু ইয়াৰ পিছত শুক্ৰ গ্ৰহ তাৰ পৰা ৰাশি সংক্ৰমণ কৰিলেও সেই দশম স্থানত কিন্তু বৃহস্পতি গ্ৰহই গোটেই বছৰ ধৰি পূৰ্ণ দৃষ্টি প্ৰদান কৰি থাকিব। অকল সেয়ে নহয় বন্ধুসকল, ইয়াত বাহিৰেও বহু শুভত্ব তেখেতসকলৰ দেখাইছে। কিন্তু যা হওক, তেখেতসকলৰ কাৰণে কৰ্মস্থানটো অত্যন্ত শুভ হৈ পৰিছে, আৰু সেয়েহে কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে বিশেষভাৱে উল্লেখযোগ্য বছৰ হিচাপেও পৰিগণিত হৈছে। তদুপৰি কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ সপ্তম স্থানত যি বৃহস্পতি গ্ৰহ বহি আছে, সপ্তম স্থান হৈছে দাম্পত্য গৃহ, বিবাহ গৃহ। আৰু এই সপ্তম স্থানত বৃহস্পতি গ্ৰহ বহি থাকি তেখেতসকলৰ বিবাহ স্থানটো অতি শুভ কৰি তুলিছে, অতি শুভ। সেয়েহে কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ যিসকল বিবাহ উপযোগী, যিসকলে আকাংক্ষা কৰি আছে এই বিষয়টোৰ ওপৰত, তেখেতসকলে নিশ্চয়কৈ শুভফল লাভ কৰিব। কিন্তু কথা হৈছে, আকস্মিকভাৱে এনেধৰণৰ শুভফল গ্ৰহৰ জৰিয়তে কেতিয়াবা আহি পৰিব পাৰে, আৰু সেই সময়টো কিন্তু ইতিমধ্যে তেখেতসকলৰ আৰম্ভ হৈছে। এইকাৰণেই যে শুক্ৰ হৈছে বিবাহকাৰক গ্ৰহ আৰু শুক্ৰৰ ওপৰত বৃহস্পতিৰ পূৰ্ণ দৃষ্টি পৰি আছে। তদুপৰি বন্ধুসকল, কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে একাদশ স্থানত চন্দ্ৰ অৱশ্যে জুলাই মাহত কেৱল দুদিন, 1 তাৰিখ আৰু 2 তাৰিখ, 2 দিন বহি থাকিব। কিন্তু যা হওক, সেই স্থানটোত যিহেতু চন্দ্ৰ বহি আছে আৰু চন্দ্ৰৰ ওপৰত বৃহস্পতিয়ে পূৰ্ণ দৃষ্টি কৰিলে, সেই দুদিনৰ বাবে কিন্তু তেখেতসকলে গজকেশৰী যুগৰ শুভ ফলো লাভ কৰিব। তে বন্ধুসকল, এনেধৰণে পৰ্যায়ক্ৰমে বৃহস্পতি গ্ৰহই মাজে মাজে তেখেতসকলক গজকেশৰী যুগৰ
শুভ ফল প্ৰদান কৰি থাকিব। বন্ধুসকল, বৃহস্পতি গ্ৰহে বিশেষকৈ কন্যা ৰাশিৰ জাতক জাতিকাসকলক বিভিন্ন ক্ষেত্ৰতে শুভ ফল প্ৰদান কৰি আছে, বিভিন্ন ক্ষেত্ৰত শুভ ফল প্ৰদান কৰি আছে। আনকি কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ এই যিটো মই ক'লোঁ কৰ্মস্থান, কৰ্মস্থানত বৃহস্পতি গ্ৰহে পূৰ্ণ দৃষ্টি প্ৰদান কৰিছে। তেখেতসকলৰ আয়স্থানত বৃহস্পতি গ্ৰহে পূৰ্ণ দৃষ্টি প্ৰদান কৰিছে। তেখেতসকলৰ যিটো শহুদৰ স্থান, সেই শহুদৰ স্থানতো বৃহস্পতি গ্ৰহে পূৰ্ণ দৃষ্টি প্ৰদান কৰিব। এক প্ৰকাৰে কন্যা ৰাশিৰ জাতক জাতিকাসকলক বৃহস্পতি গ্ৰহে সৰ্বতোপ্ৰকাৰে শুভ ফল দান কৰিবলৈ দীৰ্ঘদিন ধৰি বহি থাকিব, অৰ্থাৎ প্ৰায় গোটেই বছৰ ধৰি বহি থাকিব। আৰু বিশেষভাৱে এই জুলাই মাহটোত তেখেতসকলৰ কৰ্মস্থানত শুক্ৰৰ ওপৰত পূৰ্ণ দৃষ্টি কৰি আৰু অধিক শুভ ফল প্ৰদান কৰিব। তদুপৰি 1-2 তাৰিখ এই দুদিন তেখেতসকলে গজকেশৰি যোগৰো শুভ ফল লাভ কৰিব। এই শুভ ফলটোত এইটোৱেই যে তেনেধৰণৰ সময় যেতিয়া আহিব, সেই সময়ছোৱা যদি মানুহৰ জ্ঞাত হয় তেতিয়াহ'লে যিকোনো শুভ কৰ্ম সেই দুদিনত কৰিব লাগে, যিকোনো লেনদেন কৰিব পাৰে সেই বিশেষ দুদিনত শুভ ফল লাভ কৰে। নতুন বাহন ক্ৰয়কে আদি কৰি, ভূমি ক্ৰয়কে আদি কৰি, গৃহ নিৰ্মাণৰ কামকে আদি কৰি বিভিন্ন কৰ্মত তেখেতসকলে সেই তেনেধৰণৰ সময়বোৰত আগবাঢ়িলে অত্যন্ত শুভ ফল লাভ হয়। তদুপৰি বন্ধুসকল, এই অদৃশ্য শক্তিয়ে কাক কেনেধৰণে কোন সময়ত কেনেধৰণৰ শুভ ফল প্ৰদান কৰিব ক'ব পৰা নাযায়। দুৰ্দিনতো ঠিক তেনেধৰণে গ্ৰহবোৰে আকস্মিকভাৱে মানুহক বিপদত পেলাই দিব পাৰে, আৰু শুভ দিনতো গ্ৰহবোৰে আকস্মিকভাৱে মানুহক অনাকাংক্ষিত শুভ ফল প্ৰদান কৰিব পাৰে। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে বৃহস্পতি গ্ৰহে তেনেধৰণেৰে শুভ ফল আকস্মিকভাৱে প্ৰদান কৰিব পাৰে। তে বন্ধুসকল, কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ এনেধৰণেৰে গ্ৰহ সন্নিৱেশ এটা ঘটিছে যিটো নেকি মানুহে সদায় আকাংক্ষা কৰি থাকে, আৰু তেনেধৰণৰ আকাংক্ষিত শুভ ফল তেখেতসকলে লাভ কৰিবলৈ ওলাইছে। তে বন্ধুসকল, কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ যিটো কৰ্মস্থান, সেই কৰ্মস্থানটোত ৰবি আৰু বুধ একেলগে বহি থাকিব। ভাগ্যস্থানত আছে শুক্ৰগ্ৰহৰ ওপৰত পূৰ্ণ দৃষ্টি কৰিব বৃহস্পতি। একমাত্ৰ তেখেতসকলৰ যিটো শাৰীৰিক স্থান, সেই শাৰীৰিক স্থানটো কিঞ্চিত অশুভ হ'ব পাৰে। এইকাৰণে শৰীৰৰ স্থানটোৰ ওপৰত ৰাহু বহি থাকিব। সেয়ে তেখেতসকলৰ বিভিন্ন উদৰ পীড়াকে আদি কৰি বিভিন্ন শাৰীৰিক অসুবিধাত তেখেতসকলে ভুগিব পাৰে। অৱশ্যে মংগল গ্ৰহ ষষ্ঠ ভাৱত থাকিলেও ৰক্তজনিত পীড়া হ'ব পাৰে। গ্ৰহণী, বিশেষকৈ তেজ গ্ৰহণী যিটো, ঠিক তেনেধৰণৰো বিভিন্ন উদৰ পীড়াত তেখেতসকল ভুগিব পাৰে। কেৱল শাৰীৰিক দিশটোৰ ক্ষেত্ৰত এইখিনি অশুভত্ব তেখেতসকলৰ হ'ব পাৰে। তাৰ কাৰণে বন্ধুসকল, তেখেতসকলে কেৱল শৰীৰৰ দিশটোৰ ওপৰত কিঞ্চিত প্ৰতিকাৰ কৰাৰ অৱশ্যে আৱশ্যকতা আছে। এই ক্ষেত্ৰত বিভিন্ন গ্ৰহমূল ধাৰণ কৰি তেখেতসকলে এই ক্ষেত্ৰত প্ৰতিকাৰ কৰিব পাৰে। অনন্তমূলকে আদি কৰি বিভিন্ন গ্ৰহমূল আছে, আৰু যিবোৰ গ্ৰহমূলৰ জৰিয়তে তেখেতসকলে শাৰীৰিক দিশটোৰ ক্ষেত্ৰত অত্যন্ত শুভত্ব লাভ কৰিব পাৰিব। তো বন্ধুসকল, কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে গতানুগতিকভাৱে অহা জুলাই মাহটো অত্যন্ত শুভপ্ৰদ বুলি ক'ব লাগিব, আৰু আগন্তুক সম্পূৰ্ণ বছৰটো বৃহস্পতি গ্ৰহে তেখেতসকলক সম্পূৰ্ণ শুভ ফল প্ৰদান কৰি থাকিব। বৰ্তমান দশম স্থানত তেখেতসকলৰ ৰবিবুধ বহি থাকিব জুলাইৰ আৰম্ভণিৰ পৰাই, তাৰ আগৰ পৰাই থাকিব, কিছুদিন আগৰ পৰাই। যা হওক, ৰবিবুধ যোৱাৰ পিছতে শুক্ৰ গ্ৰহ আহি পুনৰ দশম স্থানত বহিব আহি, কিন্তু ভাগ্যস্থানত থাকিব বৃহস্পতিৰ পূৰ্ণ দৃষ্টি। তে বন্ধুসকল, সেয়েহে কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে এটা গজকেশৰি যোগ, তদুপৰি সৰ্বতোপ্ৰকাৰ শুভযোগৰ সৃষ্টি কৰিছে মহাগ্ৰহ বৃহস্পতিয়ে। তে বন্ধুসকল, কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ সৰ্বতোপ্ৰকাৰ কল্যাণ হওক, এই কামনাৰে আজিৰ ভিডিঅ'টো সামৰিছোঁ। এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে অৱশ্যে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট বক্সত কমেণ্ট আগবঢ়াব। ধন্যবাদ।